লগৰখিনি গোট খালে গোটেইখিনি এতিয়া আমি আকৌ যাবলৈ আৰম্ভ কৰিলোঁ এতিয়া এতিয়া মানে এখন স্কুটি ষ্টাৰ্ট নাই হোৱা চ' এতিয়া এখন স্কুটিখন ষ্টাৰ্ট হোৱা নাই যিখন ষ্টাৰ্ট হ'বলৈ অকণ মানে পানী সোমাই আছে চাগে অলপ খোজকাঢ়ি খোজকাঢ়ি গৈছোঁ বহুত ওখ মানে দেখোন খোজকাঢ়ি গৈ আছোঁ এতিয়া ৱেলকাম টু Rahulvlog মই এতিয়া গৈ আছোঁ Singloত মানে ৱাটাৰফল আছে ৱাটাৰফলটো চাব যাওঁ এতিয়া লগৰ কেইটামান আছে লগৰ কেইটামান লগত যাওঁ আপোনালোকে দেখাম ব্লগত ৱাটাৰফলটো আৰু আমি মানে ৱাটাৰফলৰ এইফালে কি কি আছে চ' চাই থাকক আহি আছোঁ গাইজ আমি গৈ আছোঁ এতিয়া URI এটা থাকি গ'ল লগত ৰখি দিছোঁ এতিয়া অকণমান লগৰখিনি গোট খালে গোটেইখিনি এতিয়া আমি আকৌ যাবলৈ আৰম্ভ কৰিলোঁ এতিয়া আৰু কমেও 4 কিলোমিটাৰমান আছে নেকি 4 কিলোমিটাৰমান আছে গৈ আছোঁ মই দেখাই আছোঁ ৰাস্তা বনাই আছে লাহে লাহে যাব লাগিব আমি ৰাস্তা বনাই আছে ফিল্ডৰ ফালে বনাই দিছোঁ ফিল্ডৰ ফালে যাওঁ এইফালে ওলামগৈ আমি ৰাস্তাটো বনাই আছে মানে সেইকাৰণে সেইফালে আহিবলগীয়া হ'ল ইয়াত মানে পানী আছে আমাৰ স্কুটি দুখন আহিলে বাইকখন আৰামছে পাৰ হৈ কিন্তু স্কুটিখন বান হৈছে সেইকাৰণে আমি অকণমান হেৰি কৰিবলগীয়া হৈছে ৰখিলোঁ ইয়াত পানী বাইকখন আৰামছে পাব কিন্তু এখন স্কুটি পাৰ কৰিলে এতিয়া আৰু এখন স্কুটি আছে স্কুটিখন পাৰ হৈছে হ'ব দেখাওঁ কেনেকৈ পাৰ হৈছে স্কুটিখন एक्सेल कमाई ले गए मैंने पानी कमाई कर दिया जल्दी बोल गया उसे स्कूटी पार ये बाइक है ना भाई स्कूटी पार
এতিয়া মানে এখন স্কুটি ষ্টাৰ্ট নাই হোৱা চ' এতিয়া এখন স্কুটিখন ষ্টাৰ্ট হোৱা নাই যিখন ষ্টাৰ্ট হ'বলৈ অকণ মানে পানী সোমাল চাগে পানী সোমালে যিখন ষ্টাৰ্ট নাই হোৱা আমাৰ পাৰ্টনাৰকেইটা ট্ৰাই কৰি আছে ষ্টাৰ্ট কৰিবৰ কাৰণে ষ্টাৰ্ট হোৱা নাই আৰু এটা প্ৰব্লেম আহি আছে মাজত গাঁত এটা আছে মানে এতিয়া মই নামিব লাগিব গাঁতটো এনেকৈ পাৰ হ'ব লাগিব গাঁত আছে এনেই পাৰ হ'ব নোৱাৰি মানে অলপ খোজকাঢ়ি খোজকাঢ়ি গৈছোঁ বহুত ওখ মানে এডোখৰ খোজকাঢ়ি গৈ আছোঁ এতিয়া খোজকাঢ়ি খোজকাঢ়ি আহি আছে আমাৰ আজি কিন্তু ভাল লাগিছে দেই বহুত ভাল লাগিছে আজি আপোনালোকে চাই দিব আগত আৰু আকৌ পানী আছে বহুত মানে পানী পাই পাই বাইক চাইক পাৰ হ'বলৈ বৰ দিগদাৰ হৈছে আকৌ পানী চাওক চাইডেদি নিবলগীয়া হৈছে চাইডে নিবলগীয়া হৈছে চব গৈ আছোঁ এতিয়া খোজকাঢ়ি খোজকাঢ়ি ৰাস্তাটো বেয়া একদম বেয়া এইডোখৰ ভাল আছিলে এইডোখৰ বেয়া একদম বাগানৰ বজাৰ ৰাস্তা আৰু খান্দি থৈছে ৰাস্তাটো বেয়া খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ এতিয়া তোমালোকে চাই থাকোঁ আমি পাই গ'লো ৱাটাৰফলটো দেখিছে না আপোনালোকে এইটো চব দেখিছে পাই গ'লো আমি এতিয়া চব এতিয়া আমি অলপ গা চা ধুম আৰু পাই গ'লো ৱাটাৰফল কি ধুনীয়া লাগিছে চব অলপ গা চা ধুম আৰু আমি তাৰপিছত অকণমান ক'ৰবাত যাম আৰু তাৰপিছত ঘৰ যাম আৰু চব কি ধুনীয়া লাগিছে পানী মাছ কি ধুনীয়া পানী একদম শব্দ এটা আহিছে আপুনি শুনক অকণ বহি ল'লে ইয়াত আমাৰ হিৰোগিৰা পানীটো বহুত স্পীডত আহিছে যদি কেনেবাকৈ যদি পিছল জেগাটো বহুত পিছল কেনেবাকৈ যদি পৰি যায় নহয় আৰু হৈছে আৰু তাৰ হাত ভৰি ভাগিব বহুত ৰিক্স আছে জেগাটো আৰু জেগাটো কিন্তু বহুত ধুনীয়া দেই আপোনালোকে আহিব চাবলৈ একদম ধুনীয়া জেগা দেখি বহুত ভাল লাগিলে ওপৰফালে পাহাৰ আছে এনেকৈ উঠিব পৰা ৰাস্তা আছে এতিয়া পানী পাৰ হৈ যাবলৈও পানী পৰি লাগিছে নাযাওঁ সেইকাৰণে আপোনালোকক দেখাই আছোঁ চাই যাওক আপোনালোকক ৱাটাৰফলৰ চেৰিমনি এটা দিছোঁ আপোনালোকে চাই দিব এনজয় কৰিব গাইজ আমি এতিয়া কাপোৰ কানি চবেই পিন্ধি পিনে এতিয়া আমি যাবলৈ লৈছোঁ আৰু বাই বাই বুলি কৈছা যে অঁ এনেকৈ এতিয়া বাইক লৈ যাব মানে আমি খোজকাঢ়ি যাব লাগিব এইডোখৰ বাইকখন আমি বাইক লৈ গৈছে আমি খোজকাঢ়ি যাব লাগিব এতিয়া লেটছ গো ব'লক আমি গৈ আছোঁ আমি এতিয়া আকৌ এইডোখৰ পাই গ'লোঁ বাইক পাৰ কৰা জেগাডোখৰ এইডোখৰ আকৌ বাইকখন পাৰ কৰিবলৈ বৰ দিগদাৰ হৈ যায় গোটেই পানী চব বাইক পাৰ কৰিবলৈ এনেকৈ এখন স্কুটিটো ষ্টাৰ্ট বন্ধ হৈ গৈছিলে এতিয়া ঠিক হ'ল বাৰু তথাপিতো মানে এতিয়া আকৌ মানে টেনশ্যনখন হেৰি উঠাই লৈ যাব নহ'লে আকৌ ষ্টাৰ্ট বন্ধ হৈ যাব চান্স আছে সেইকাৰণে উঠাই লৈ যাম বুলি কৈছে
হুঁচৰি ষ্টাৰ্ট বন্ধ কৰিছে এখন গাইছ আমি এতিয়া যাবলৈ গৈ আছো ওলাইছো এতিয়া আমি যাম আৰু বাহিৰত দি দিওঁ গাইছ আমি ইয়াত মানে খাই ল'লোঁ মটৰ চিঙা খালোঁ আৰু অলপ কিবা খালোঁ আইচক্ৰীম খালোঁ তাৰপিছত এতিয়া আমি ঘৰ যাম দে আৰু যাবলৈ হ'ল এতিয়া আমি যাবলৈ হ'ল কিতাপ পঢ়োঁগৈ পঢ়া শুনা মানুহ আমি বাই বাই গাইছ মানে আহি পিনে শুলো বহুত টোপনি ধৰিলে আমাৰ এইকেইটাতো পিছতে পঢ়ি আছে এতিয়া মই টোপনি ধৰিছে ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আছিলে বাই বাই